নিউজ18 অসম নর্থ ইষ্টৰ সমদৰ্শকক নমস্কাৰ জনাইছো মই সাংবাদিক বিপুল বৰ্মনে উপনিৰ্বাচনৰ ক্ষেত্ৰত যি হাহক বিৰোধী সকলোৱে তেওঁলোকে পাৰ্থিত্ব ঘোষণা কৰিলে দুই এখন আসনত বাকী আছে যদিও আমি দেখিছিলোঁ যে ৰাজ্যৰ প্ৰধান বিৰোধী দল কংগ্ৰেছে যোৱা নিশা ঘোষণা কৰিলে ঘোষণা কৰাৰ লগতে টিকটো দিলে চাৰিটা সমষ্টিত আৰু তাৰ অন্যতম সমষ্টি হ'ল চামগুৰি বিধানসভা সমষ্টি আৰু এই সমষ্টিটোৰ পৰা কংগ্ৰেছ তথা অসম সন্মিলিত মৰ্চাৰ যিগৰাকী প্ৰাৰ্থী তেওঁ হ'ল তানজিল হুছেইন আৰু এই মুহূৰ্তত তানজিল হুছেইন আমাৰ লগত আছে আমি তেখেতৰ লগত কথা পাতিম আপোনাক নমস্কাৰ জনাইছোঁ হয় টিকটটো যোৱাকালি ল'লে গতিকে এই মুহূৰ্তত কি ক'ব প্ৰথমতে আমাৰ AICC প্ৰেচিডেণ্ট মালিকজন খাৰ্গে ডাঙৰীয়া আমাৰ নেতা ৰাহুল গান্ধী ডাঙৰীয়া আমাৰ নেত্ৰী প্ৰিয়া ছোনিয়া গান্ধী ডাঙৰীয়ানী আমাৰ নেত্ৰী প্ৰিয়ংকা গান্ধী ডাঙৰীয়ানী কে চি বেণুগোপাল ডাঙৰীয়া আমাৰ AICCৰ সাধাৰণ সম্পাদক তথা আমাৰ অসমৰ দায়িত্বত থকা আমাৰ জিতেন্দ্ৰ সিং ডাঙৰীয়া আমাৰ প্ৰদেশ কংগ্ৰেছ সভাপতি ভূপেন বৰা ডাঙৰীয়া আমাৰ CLP লিডাৰ দেৱপ্ৰত শইকীয়া ডাঙৰীয়া আমাৰ সাংসদ ৰকিবুল হুছেইন ডাঙৰীয়া গৌৰৱ গগৈ ডাঙৰীয়া পদুৰ বৰুৱা ডাঙৰীয়া সমূহকে মই ধন্যবাদ জ্ঞাপন কৰিছোঁ চামগুৰিবাসী ভাই ৰাইজ হৈ পেলাই এতিয়া মনোনয়ন পত্ৰ কেতিয়া দিব বা সমষ্টিলে কেতিয়া যাব মইতো সমষ্টিলৈ এতিয়া ওলাই আছোঁ এতিয়া মই গুৱাহাটীত আছোঁ গুৱাহাটীৰ পৰা এতিয়া মই ডাইৰেক্ট চামগুৰি গ'ম তাৰপিছত মনোনয়ন পত্ৰ 24 তাৰিখে মই এতিয়া কথা পাতি আছোঁ আপোনালোকে বাকী অফিচিয়েলি আপোনালোকে গম পাব মনোনয়ন পত্ৰৰ সময়ত দাখিলৰ সময়ত কেনেকুৱা হ'ব আৰু নিৰ্বাচনী যুঁজখন মানুহে কৈছে যে আকৰ্ষণীয় হ'ব আপুনি কিভাবে মনোনয়ন পত্ৰ যেতিয়া মই দাখিল কৰিম সেইদিনাখন আমাৰ জিতেন্দ্ৰ সিং ডাঙৰীয়া থাকিব আমাৰ বিভিন্ন নেতা থাকিব আমাৰ NSY সভাপতি বৰুণ চৌধুৰী ডাঙৰীয়া তাত আমাৰ উপস্থিত থাকিব আৰু আপোনালোকে যোনটো সুধিছে যে প্ৰতিদ্বন্দ্বিতা আমি আমাৰ নিজক আমৰলত কৰিম কিয় আগতো আমাৰ কংগ্ৰেছৰে বিধায়ক আছিলে মন্ত্ৰী আছিলে আমাৰ নেতা ৰকিবুল হুছেইন ডাঙৰীয়া তেওঁ যিমান কাম কৰিছে তাতকৈ বেছি কাম কৰাটো সেইটোৱে আমাৰ প্ৰতিদ্বন্দ্বিতা আমাৰ কোনো পাৰ্টিলৰ প্ৰতিদ্বন্দ্বিতা আমাৰ কামলৰ প্ৰতিদ্বন্দ্বিতা আছে মোৰ ঘৰ হয় মোৰ চামগুৰিত মোৰ জন্ম মোৰ দেউতাৰ তাতে হয় মোৰ ককাও তাৰে হয় আছিল এতিয়া চামগুৰিখন মোৰ ঘৰ চামগুৰি প্ৰত্যেকটো গলিয়ে গলিয়ে মই ঘূৰি ডাঙৰ হৈছোঁ চামগুৰিৰ যোনখন আমাৰ জ্যেষ্ঠসকল আছে তেওঁলোকৰ কোচত মই ডাঙৰ হৈছোঁ তেওঁলোকে মোক মৰম কৰে আৰু তেওঁলোকক এতিয়া মই এটা প্ৰতিনিধি হিচাপে মই এতিয়া হ'বলৈ ওলাইছোঁ তেওঁলোকৰ মই দুৱা আশীৰ্বাদ বিচাৰিছোঁ কি কাম কৰিবলগীয়া বাকী আছে প্ৰথমতে বৰ্তমানৰ টাইমত মই এতিয়া আমাৰ BJPয়ে যোনটো ভয় দেখাইছে আমাৰ মানুহখিনিক সেইখিনিয়ে প্ৰথম কাম মোৰ কোনো ৰাস্তা বনোৱা কাম বা কিবা কাম বনোৱা সেইটো আমাৰ ছেকেণ্ডেৰী হৈ আছে বৰ্তমান কিয় মানুহ এতিয়া আমাৰ ঘৰ তেওঁলোকে ঘৰত ওলাব পৰা নাই তেওঁলোকক বিভিন্ন আঁচনি কাটি দিম বুলি ভাবুকি তাৰপিছত বহুত কথা আহিছে এনেকুৱা সেই ভয়খিনি ভাঙিবলৈ মই পূৰা চেষ্টা কৰিম আৰু মই সেইটো কৰি দেখাম AIUDFটো আগতো দিছে কিন্তু তেওঁলোকৰতো যোনটো ছিকিউৰিটি প্ৰফিট হয় সেইটো তেওঁলোকে হয় তেওঁলোকে একো বেছি একো এফেক্ট নকৰিব সেইটো আকৌ BJPৰে বি পাৰ্টি বুলি আমি জানো BJPৰ বি পাৰ্টি হ'ল AIUDF এতিয়া ইতিমধ্যে AIUDF বোলা যোনটো দল সেইটো নাইকিয়া হৈ গৈছে আমাৰ নেতা ৰকিবুল হুছেইন ডাঙৰীয়া ধুবুৰীত 10 লাখ ভোটত UDFক হৰাইছে তাৰপিছত এতিয়া UDF বুলি যে পাৰ্টি এটা আছে মানুহে পাহৰিব বিচাৰিছে সেইটো আমি পাহৰাব বিচাৰিছোঁ মানে BJPক সহায় কৰিব AIUDF এতিয়া সমষ্টিলৈ যাই থকা হৈছে আৰু নিৰ্বাচনী প্ৰচাৰ কেনেকুৱা হ'ব নিৰ্বাচনী প্ৰচাৰ আমি আমাৰ নেতা ৰাহুল গান্ধী ডাঙৰে কি কি কাম কৰিছে আমাৰ নেতাসকলে কি কি কাম কৰিছে আমি কংগ্ৰেছৰ প্ৰচাৰ কৰি আছোঁ যে তাৰপিছত আপোনালোকে যেনেকৈ চাকৰি কথা ক'ব চাকৰি আমি কেনেকৈ আনিম তেনেকৈ আমি বিভিন্ন কাম কৰি আছোঁ আমাৰ যেনেকৈ ৰাহুল গান্ধী ডাঙৰীয়া নেতৃত্বত যেনেকৈ কামবিলাক চলি আছে অপজিশ্যন লিডাৰ হোৱাৰ পিছত সেইখিনি আমি প্ৰচাৰ কৰি আছোঁ কোন কোন আহিব প্ৰচাৰলৈ প্ৰচাৰলৈ চবেই আহিব আপোনালোকে দেখা পাব এতিয়ালৈকে আমাৰ লিষ্ট ৰেডি হোৱা নাই আপোনালোকে 2-1 দিনত গম পাই যাব আপুনি বিচৰা বাতৰি পাব কেৱল News18 এপত News18 এপ ডাউনলোড কৰিবলৈ স্কেন কৰক এই QR কোড গুগল প্লে ষ্টৰতো পাব এই News18 এপ